কথাখিনি কৈ দিছে অকমান। ল'ৰাটো কলেজলে গৈছিল, বিৰাট ডাঙৰ মানুহ হ'ম বুলি গৈছিলে কলেজলে, কিন্তু কলেজত গৈ একো এটা কৰিব নোৱাৰিলে। কলেজত গৈ কেনেকে বিফল হৈ আহিলে আৰু তাত এটা প্ৰেমত পৰিছিলে সি, সেই কাহিনীটো অকমান কৈ দিছো। তাৰপিছত সব জেগাতে গৈ সি যেতিয়া বিফল হয়, মানে সাৰাংশটো এনেকুৱা, আমি আচলতে আমাৰ মানুহবিলাকে সদায় দূৰৰ বস্তুবিলাক বিৰাট আশা কৰি থাকোঁ, কিন্তু আমাৰ ঘৰতে যে ইমান ধুনীয়া ধুনীয়া বস্তু থাকে, ভাল ভাল বস্তু থাকে, সেই কথাটো বুজি নাপাওঁ। সাৰাংশখিনিত এনেকৈ লিখা আছে, বজাৰলৈ গৈছিলোঁ